দ্বিতীয়তে হল ইয়াতে কিমান বন্ধনৰ লোন কিমান আছে এই বাইদে আগতে নাসপা ধৰিলা এই কিমানৰ আছে বন্ধন কিমান আছে আছে এইফালে আছে না নাই আছে সপ্তাহত পয়সাটো ঘূৰাই দিব লাগে নহয় কোনোবাই নিদিলে হুলস্থুল হৈ যায় আৰু হয় না ঘৰত আহে একদম ঘৰক লাগি আহি যায় হে ভগবান হা দে এবাৰ আৰু বিজেপি হোৱাৰ পিছত বন্ধনৰ লোন আৰু ঘূৰাই দিব নালাগে সব আমি ঘূৰাই দিম হ'ব না হ'ব ভাল লাগিছে মিটিঙত আহি মনটো ভাল লাগিছে না অলপ অলপ আজি অন্তত কবই যে মিটিঙত গৈ পেলাই কিবা এটা লাভ হৈছে আৰু মোটামুটি হয় না বন্ধন বেংকৰ লোনটো মই কিয় ঘূৰাই দিম বুলি কৈছো এইটো ভোটৰ কাৰণে নহয় ভোট হ'ব নহ'ব বন্ধন বেংক নিদিলেও আপোনালোকে ভোট দিব সেইটো কোনো কথা নাই কিন্তু এই যে বন্ধনৰ চিষ্টেমটো 26% লোন মহিলাই কেতিয়াও ঘূৰাই দিব নোৱাৰে আৰু সেইখিনি ঘূৰাই দিব নোৱাৰাক লৈ এজেণ্টবিলাকে আমাৰ মা ভণ্টি বাইদেউবিলাকক ইমান বেয়াকৈ কয় বৰ বেয়া লাগে হয় না এইটো মানে লোভতটো আমি লোনটো ললোঁ কিন্তু এই লোনটোৱে আমাৰ সমাজখন একেবাৰে বেয়া কৰি দিছে সপ্তাহত এইটোৱেই আলোচনা বেলেগ আলোচনা একো নাই হয় না কথাটো আর এজনী ঘুরাই নিদিলে বাকি নজনীয় খেস কেসাব আরম্ভ করে হুলস্থুল এটা লোন ঘুরাবর কারণে আরো এটা কাবার পা ধার লব লাগে এনেকে আমার ইয়াতে সুতর এখন ডাঙর বজার হয়ে গেছে সেই কারণে এইবার সরকার আহিলে বাকি যি হক নহক এই বন্ধনের জালর পৰা আমার মা বাইদেউ সকলক আমি মুক্তি করিব লাগিব এইটো এটা আমার ডাঙর কর্তব্য খালি মোৰ ৰিকুৱেষ্ট হ'ব একবাৰ যেতিয়া এই জালটোৰ পৰা আমি মুকলি কৰি দিম আপোনালোকে আত্মসহায়ক গোট কৰিব বেংকৰ পৰা লোন পাব এই বন্ধন তন্ধনত আৰু নুসুমাব টোটেল আমাৰ অসমত মহিলাই লোন থৈ দিছে 12,000 কোটি টকা তাৰমানে চৰকাৰে 12,000 কোটি টকা ঘূৰাই দিব লাগিব কিন্তু 5 বছৰ পিছত যদি আকৌ একেখনে জাল হয় সদায়তো ঘূৰাই থাকিব নোৱাৰিব সেইকাৰণে লাহে লাহে বন্ধনৰ পৰিৱৰ্তে ষ্টেট বেংক ইউনাইটেড বেংক য'ত আমি 12-13% সুদত লোন পাওঁ সপ্তাহত ঘূৰাই দিয়াৰ কথা নাই মাহত ইনষ্টলমেণ্ট হ'ব ধুনীয়াকৈ আমি ইনষ্টলমেণ্ট দিম সেই ধৰণে আমাৰ সমাজখন আমি আগুৱাই লৈ যাব লাগিব দুখীয়া আৰু নিম্ন মধ্যবিত্ত যিমান পৰিয়াল আছে সবকে আমি অৰুণোদয় আঁচনি দিম হ'ব দ্বিতীয়তে এই যে আমি অৰুণোদয় দিওঁ 830 টকা এতিয়া আমি পাইছোঁ অলপ হ'লেও মহিলাসকলৰ সকাহ হৈছে যেতিয়া প্ৰথম মই এই আঁচনিটোৰ কথা চিন্তা কৰোঁ তেতিয়া মোৰ মনত ভয় আছিলে যে একাউণ্টত টকাটো যাবনে নাই হ'বনে নাই ইফালে ক'ভিড চলি আছে তথাপিতো আমি আঁচনিটো আৰম্ভ কৰিলোঁ 22 লাখ মহিলাৰ বেংক একাউণ্টত এতিয়া 830 টকা গৈ আছে এতিয়া যদি নিম্ন মধ্যবিত্তৰ দুখীয়া আমি সবকে দিওঁ টোটেল আমি 40 লাখ মহিলাক দিব লাগিব ঠিক আছে এতিয়া এই যে 830 টকা ইয়াক যদি আমি অলপ বঢ়াই লৈ গৈ থাকোঁ বাচ্চাৰ টিউচন বেবি ফুড অলপমান মহিলাগৰাকীক ঘৰখন চলোৱা থকা এই গোটেইখিনি কৰিবৰ বাবে এইবাৰ আমি ঠিক কৰিছোঁ যে অৰুণোদয়টো 830 টকাৰ পৰা আমি মাহত 3,000 টকালৈকে লৈ যাম এটাতো আমি সকলোৱে পালোঁ
সকলো মানে আৰু একদম ডাক্তৰ ইঞ্জিনিয়াৰ নহয় আৰু নিম্ন মধ্যবিত্ত আৰু দুখীয়া ঠিক আছে তাৰ লগত 830 টকাৰ অৰুণোদয়টো আমি কৰি দিলোঁ কিমান 3000 টকা তেতিয়া আমাৰ বাচ্চাৰ বেবি ফুড হওক টিউচন হওক স্কুলৰ ফিজ হওক মোটামুটি মানুহবিলাকে অলপ শান্তি পাব হয় না হয় নে নহয় সেইকাৰণে এই কামটো এবাৰ আমি কৰিম পৰিৱৰ্তন প্ৰগতিৰে BTR বাকীৰ বাবে UPPLৰ প্ৰথমটো উপহাৰ 5000তকৈ অধিক পৰিয়ালে পালে ভূমিৰ অধিকাৰ চৰকাৰ গঢ়াৰ প্ৰথম দুমাহতে অন্ধকাৰ অতৰাই BTR আগবাঢ়িছে প্ৰগতিৰ দিশে পৰিৱৰ্তন প্ৰগতিৰে UPPL ঘৰে ঘৰে আগন্তুক বিধানসভা নিৰ্বাচনত ট্ৰেক্টৰৰ চিনত ভোট দি UPPLক জয়যুক্ত কৰক ট্ৰেক্টৰ ঘৰে ঘৰে